হাই এভৰিৱান, ৱেলকাম বেক টু আৱাৰ চেনেল। বহুদিন একো ভিডিঅ' দিয়া হোৱা নাছিলে। আজি আপোনালোকলৈ এটা কম্বো লৈ আহিছোঁ, ভেজ পোলাও আৰু দা চিকেনৰ নতুন ৰেচিপি। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে পলম নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰথমে কেইটামান বুটৰ দালি ভালদৰে ধুই এঘণ্টামান গৰম পানীত ভিজাই ৰাখিছোঁ। আৰু লগতে মই কেইটামান আলমণ্ড বাদাম লৈছোঁ। এইটো অপশ্যনেল হয়, মোৰ তাত আছিলে কাৰণে মই ছয়টামান এনেদৰে বুটৰ দালিখিনি লগতে ভিজাই ৰাখিছিলোঁ। আৰু তাৰপিছত পানীৰ পৰা টুকি এইখিনি মই মিক্সিত এটা ফাইন পেষ্ট বনাই ল'ম। কেৰাহী গৰম হোৱাত মই ইয়াতে 3-4 চামুচমান ৰিফাইণ্ড তেল দি দিছোঁ। আপোনালোকে ইয়াতে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। আৰু প্ৰথমে মই ইয়াতে আলু কেইটুকুৰ ফ্ৰাই কৰি লৈছোঁ। আলু নিদিলেও হয়, মাংসত আলু দিলে খাই ভাল লাগে। আলুখিনি ফ্ৰাই কৰা হৈ গ'ল, এইখিনি মই এতিয়া কাঢ়ি ৰাখিছোঁ। আৰু ইয়াতে এতিয়া মই 1/2 চামুচমান চেনি দি দিছোঁ। চেনি দিলে ৰংটো ভাল হয়। আৰু ইয়াত মই মিক্সিত পিঁয়াজ আৰু শুকান জলকীয়া পিচি লৈছিলোঁ। মই ইয়াতে এটা মিডিয়াম চাইজৰ পিঁয়াজ ব্যৱহাৰ কৰিছোঁ। এইখিনি ভালদৰে অলপ সময় ভাজি থাকিম। ইয়াত এতিয়া মই 1 চামুচ আদা নহৰু পেষ্ট দি দিছোঁ। পিঁয়াজখিনি ভজা হয় মানে মই ইয়াতে শুকান মছলাখিনি লৈ ল'ম। ইয়াতে মই 1 চামুচ জিৰা, 1 চামুচ ধনিয়া, 1/2 চামুচ ৰেড চিলি পাউডাৰ আৰু 1/2 চামুচ চিকেন মছলা লৈছোঁ। আৰু লগতে 1/2 চামুচ হালধি। এতিয়া অলপ পানী দি মই গোটেইখিনি মছলা একেলগ কৰি ল'ম। আমাৰ পিঁয়াজখিনিও ভজা হৈ গৈছে। আৰু এতিয়া মই মছলা গুলি থোৱা মছলাখিনি দি দিম। মছলাখিনি আমি এইদৰে অলপ ল' ফ্লেমত ভাজি থাকিম। ইয়াতে মই এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ। চাওক মছলাৰ পৰা তেল ওলাই আহিছে। এনেকুৱাতে আমি এতিয়া পিচি ৰখা বুটৰ দালি আৰু বাদামৰ পেষ্টটো দি দিম। আটাইখিনি আমি এতিয়া ল' ফ্লেমত 10-15 মিনিটৰ বাবে ভাজি থাকিম। সামান্য অকণমান মই পানী দি দিছোঁ। মছলাখিনি ভজা হোৱাত দেখিছেনে ছাইডৰ পৰা তেল ওলাই আহিছে। এনেকুৱাতে আমি এতিয়া ইয়াতে মাংসখিনি দি দিম। আৰু ভালদৰে আটাইখিনি লৰাই দিব। মই ইয়াতে ফ্ৰাই কৰি থোৱা আলু কেইপিচো দি দিছোঁ। আৰু এতিয়া 10 মিনিটৰ বাবে মই ল' ফ্লেমত এইখিনি সিজিব দিম। মাংসখিনি সিজে মানে মই পোলাও যোগাৰটো কৰি লওঁ। পোলাওৰ বাবে মই ইয়াতে 1 কাপ জহা চাউল ভালদৰে ধুই এঘণ্টামান ভিজাই ৰাখিছোঁ। লগতে কেইটামান খিচমিচ, কেইটামান কাজু, এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ, এখিলা তেজপাত আৰু এটা ডাঙৰ গাজৰ মই এইদৰে ৰুকি লৈছোঁ।
চাউলখিনি এঘণ্টাৰ পিছত পানীৰ পৰা ভালদৰে টুকি ৰাখিলোঁ আৰু ইয়াতে এতিয়া মই 1.5 চামুচ ঘি দিছোঁ। আৰু আটাখিনি ভালদৰে মই সানি ল'ম। এনেকুৱা কৰিলে ঘিউ গোন্ধ ধুনীয়াকৈ চাউলত সোমাই যায়। আৰু এতিয়া মই ইয়াতে ৰুকি থোৱা গাজৰখিনিও দি ভালদৰে সানি ল'ম। আপোনালোকে এবাৰ এনেদৰে এবাৰ পোলাওটো ঘৰত বনাই চাবচোন, খাবলৈ বহুত টেষ্টি হয়। মাজে মাজে মাংসখিনিও অলপ লৰাই থাকিব। এতিয়া পোলাওখিনি বনাই লওঁ। পোলাওৰ বাবে মই প্ৰথমে প্ৰেছাৰ কুকাৰটো গৰম হ'ব দি তাতে মই 2-3 চামুচমান ৰিফাইণ্ড তেল দিছোঁ। তেলখিনি গৰম হৈ অহাত মই ইয়াতে এখিলা তেজপাত দি দিছোঁ, এটা ইলাচিও দি দিছোঁ আৰু এতিয়া ইয়াতে কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। অকণমান সময় আমি পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম আৰু এতিয়া ইয়াতে মই কাজু আৰু খিচমিচকেইটা দি দিম। সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু লগতে অকণমান চেনি। চেনি দিলে পোলাওটো খাবলৈ ভাল হয়। আৰু এতিয়া ইয়াতে মই সানি ৰখা চাউলখিনি দি দিম। গেছৰ ফ্লেমটো ল' কৰি ল'ব, নহ'লে পিঁয়াজখিনি জ্বলি যাব পাৰে। আৰু এতিয়া মই চাউলখিনি গেছটো ল' টু মিডিয়াম ফ্লেমত ৰাখি 10 মিনিটমান ভাজি থাকিম। চাউলখিনি কণ্টিনিউৱাছলি ভাজি থাকিব, নহ'লে তলত লাগি ধৰে। এয়া মোৰ প্ৰায় ভজা হৈ গৈছে। এতিয়া ইয়াতে মই প্ৰয়োজন অনুসৰি পানী দি দিছোঁ। মই ইয়াতে গৰম পানী ব্যৱহাৰ কৰিছোঁ। পোলাওত পানীটো বেছি দিব নালাগে। মই জাষ্ট চাউলখিনি ডুব যোৱাকৈ পানী দিছোঁ। এয়া চাওক, এতিয়া ঢাকোন লগাই এইটো এটা চিটি অহালৈকে এইখিনি সিজিব দিম। চিটি অহাৰ পিছত আপোনালোকে গেছৰ পৰা এইটো নমাই ৰাখিব, নহ'লে তলৰখিনি সিজি যায়। আনফালে আমি মাংসখিনিও চাই ল'ম। এই মাংস আমাৰ প্ৰায় ভজা হৈছে। মই ইয়াতে এটা কেঁচা জলকীয়া মাজেৰে ফালি দি দিছোঁ আৰু 2 চামুচ মই ইয়াতে ফ্ৰেছ ক্ৰীম দি দিছোঁ। আটাইখিনি ভালদৰে মিহলি কৰি দিব। আটাইখিনি ভালদৰে এবাৰ ভাজি ল'ম। আকৌ মাংসখিনি ভজা হোৱাত মই ইয়াতে এতিয়া 1 কাপতকৈ অলপ কম গৰম পানী দি দিছোঁ। মই এইটো বেছি গ্ৰেভি নকৰোঁ কাৰণ এইখন অলপমান ডাঠ হৈ থাকিলে খাই ভাল লাগে। আপোনালোকে বাৰু এইদৰে চিকেন আগতে বনাইছে নাই ক'বচোন আমাক কমেণ্ট কৰি। দেখিছেনে পানী কিমান শুহি আহিলে। এতিয়া মই ইয়াতে 1/2 চামুচ গৰম মছলা দি দিছোঁ আৰু 2 মিনিটমান এইখিনি উতলিব দিম। আৰু তাৰপিছত আমাৰ চিকেন
বুটৰ দাইলৰ লগত বনোৱা চিকেন ৰেডি হৈ যাব। এইটো ৰেচিপিটো বহুত আনকমন হয় আৰু কিন্তু খাবলৈ বহুত টেষ্টি লাগে। আপোনালোকে শিয়ৰ এবাৰ ঘৰত ট্ৰাই কৰি চাব। এয়া আমাৰ পোলাওটো হৈ গ'ল। চাওকচোন কিমান ধুনীয়া হৈছে। পোলাওখিনি সদায় প্ৰেচাৰটো খুলি পেলাই লৰাই দিব লাগে, নহ'লে তলৰখিনি বেছি সিজি যায়। চাওক আমাৰ পোলাওখিনি কিমান ধুনীয়া হৈছে। আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে আমাক জনাব নাপাহৰিব। আৰু লগতে যিসকল নতুন তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। আজিলৈ আহোঁ, বাই বাই।